হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই চ্যানেল পল্লবিজ ক্রিয়েশন। আজি মই ৰাতিপুৱা এতিয়া 9টা বাজিব হৈছে, আজি হৈছে শনিবার। আমি মা, মই আৰু এওঁ যাব ওলাইছোঁ এটা হনুমান মন্দিৰলৈ, যিটো টাউনতে আছে, ওচৰতে আছে। আজি হেনো হনুমান জয়ন্তীৰ কাৰণে অকণমান হনুমান মন্দিৰ দৰ্শন কৰিম বুলি ভাবিছোঁ বছৰৰ প্ৰথমতে। সেইকাৰণে বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ, ক'ত যাওঁ কি কৰোঁ আপোনালোকক দেখুৱাই থাকিম। হনুমানৰ ফেভৰেট কালাৰ ৰঙা হয়, সেইকাৰণে মা আৰু মই অকণমান ৰঙা থকা কাপোৰ পিন্ধিছোঁ। মইতো গোটেই ৰঙা পিন্ধিছোঁ। মন্দিৰো আহি পালোঁৱেই। আজি হনুমান জয়ন্তী যিহেতু ভিৰো হ'ব, সেইকাৰণে সোনকাল সোনকাল আমি কামখিনি কৰি আকৌ ঘৰলৈ যাম। হনুমান মন্দিৰটো নলবাৰী চহৰৰ একদম মাজতে আছে। এইটো হৈছে মন্দিৰটো। আৰু মন্দিৰ দৰ্শন কৰি আমি উভতিলোৱে অকণমান ভিতৰত আৰু চাকি বন্তি দিয়ে এইবিলাক ভিডিঅ' কৰা নহ'ল দিয়কচোন। হেলো গাইজ, ৱেলকাম বেক টু মাই চেনেল। যোৱাকালি মই ভিডিঅ'টো কণ্টিনিউ কৰা নহ'ল, মই মন্দিৰৰ পৰা কিবা কিবি কামত ব্যস্ত হৈ গ'লো আৰু ভিডিঅ'টো কণ্টিনিউৱে কৰা নহ'ল। সেইকাৰণে ভাবিছোঁ আজি ভিডিঅ'টো কণ্টিনিউ কৰোঁ, আপোনালোকক এটা বস্তু দেখুৱাম, যিটো বস্তু মই নিজে ফিল কৰোঁ যে মই আনি বহুত ভাল কাম কৰিছোঁ বুলি। আৰু সেই বস্তুটো হৈছে মোৰ পিছপিনে দেখি থকা চোফাটো, যিটো আপোনালোকে মাজে মাজে ভিডিঅ'ত চাগে দেখিয়েই পায়। আৰু সেইটো মই আজি দেখুৱাম বুলি ভাবিছোঁ। আৰু চোফাটোৰ এটা কাম হয়, দুটা কাম আছে। এইটো চোফাও হয় আৰু টানত এইটো বিছনাও কৰি ল'ব পাৰি। এইটো হৈছে চোফা কাম বেড। আৰু এইটো মই বিয়াত আনিছিলোঁ। বিয়াৰ আগতে মই এনেকুৱা বস্তুতে বিচাৰি আছিলোঁ, কিন্তু মই ক'তো লিংক পোৱা নাছিলোঁ। মই ক'ত বনাব দিম বা ক'ত পায় বা আজিকালি এভেইলেবল আছে নে নাই মই একো গম পোৱা নাছিলোঁ। কিন্তু এদিন হঠাৎ ফেচবুক পেজ এটাত মই য'ৰ পৰা অৰ্ডাৰ কৰিছোঁ, তেওঁলোকৰ এজন কৰ্মচাৰী হওক বা তেওঁলোকৰ কোনোবা হওক, এনেকুৱা এটা চোফা কাম বেডৰ মডেল এটা ভিডিঅ' কৰি আপলোড কৰিছিলে। তেওঁলোকৰ এড্ৰেছ দিয়া আছিলে, ফোন নম্বৰ দিয়া আছিলে। মই ফোন নম্বৰটো ফটাফট কণ্টেক্ট কৰি মেলি কিনে তেওঁলোকৰ পৰা গোটেইখিনি ফাৰ্নিচাৰ যি যি আনিছোঁ, বহুত বেছি অনা নাই মই, কিন্তু যি যি আনিছোঁ গোটেইখিনি মই তেওঁলোকৰ পৰাই ল'লোঁ। আৰু এইখন স্পেচিয়েলি মোৰ বহুত পচন্দৰ বস্তু হৈছে, মই এইখন বিচাৰি আছিলোঁ। আৰু এনেকৈ তেওঁ ঠিক তেনেদৰে তেওঁলোকে বনায়ো দিছে। আৰু এইখন মই ব্যৱহাৰ কৰিও খুব ভাল পাইছোঁ এতিয়ালৈকে। আৰু কম জেগাৰ ৰুমৰ কাৰণে এনেকুৱা এটা চোফা কাম বেড বহুত বেষ্ট হয়, মানে টানত কামো দিয়ে। আৰু এইখন ব্যৱহাৰো কৰিছোঁ আমি বিছনা হিচাপেও, চোফা হিচাপেও। আৰু এইটো বস্তু মই বহুত ভাল বুলি ফিল কৰিছোঁ, কাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিব ওলাইছোঁ, যাতে আপোনালোকৰো কোনোবা যদি পৰা ল'ম বুলি ভাবি আছে এনেকুৱাকৈ আইডিয়া এটা লৈ ল'ব পাৰে। বলক তেন্তে মই এইটো কি হয়, কেনেকুৱা হয়, কেনেকৈ খুলি বিছনা কৰিব পাৰি আৰু স্পেচ আছেনে নাই ইয়াতে, গোটেইখিনি মই দেখুৱাম বলক। এইটো হৈছে চোফাটো, বৰ্তমান চোফা হৈ আছে। আৰু ইয়াৰে যিটো কাপোৰ আছে ওপৰৰ, সেইটো তেওঁলোকে চুজ কৰিব দিয়ে কেনেকুৱা ধৰণৰ কাপোৰ লাগিব বুলি। মই এনেকুৱা অলপ ডাৰ্ক কালাৰ দিলোঁ। ডাৰ্ক কালাৰ এইকাৰণে দিলোঁ যাতে পটককৈ লেতেৰাটো হ'লেও চিনি যাতে নাপায়, কাৰণ এইটো সদায় ধুই থাকিব পৰা বস্তু নহয়। আৰু মই ইয়াতে কাভাৰো পাৰি থৈ দিওঁ, আজি এতিয়া পৰা নাই কাৰণ আপোনালোকক দেখুৱাম কাৰণে। আৰু বৰ্তমান এইটো এতিয়া চোফা হৈ আছে। আৰু এতিয়া মই আপোনালোকক দেখুৱাম যে কেনেকৈ বিছনা কৰে। বিছনা কৰিবৰ কাৰণে বেলেগ একো নাই, এইটো ধৰি টানিব লাগিব। এইটো লক ছিষ্টেম এটা আছে, লকটো মই অলৰেডি খুলি থৈছোঁ, কাৰণ মই ভিডিঅ'ত দেখুৱাব হ'লে লকটো অলৰেডি খুলি থৈছোঁ। অকণমান দাঙি উঠাই আনিব লাগে, সেইটো মই অকলে কেতিয়াবা কৰিব নোৱাৰোঁ, কেতিয়াবা এওঁক লাগে মানুহজন। সেইকাৰণে মই আজি লকটো উলিয়াই থৈ দিছোঁ যাতে ভিডিঅ'টো ভালকৈ কৰিব পাৰোঁ, কাৰণ মই ঘৰত আজি অকলে আছোঁ। আৰু এইটোৰ কাৰণে এইটো এনেকৈ টানি দিব লাগিব, টানিলে এইখন ওলাই আহিব। দেখাই দিছোঁ ৰ'ব, এনেকুৱা হ'ল এতিয়া। এতিয়া এনেকুৱা হৈছে, এটা ষ্টেজ ওলাই আহিলে। আৰু ইয়াতে বক্স আছে, স্পেচ আছে, অকণমান কিবা কিবি বস্তু থৈ দিব পাৰি। মই ইয়াতে কিবা থৈছোঁ, মোৰ যে এখন কাৰ্পেট আছিলে কাৰ্পেটখন ভৰাই থৈছোঁ বৰ্তমান। আৰু এই দুটা কুশ্যন দুটা দিছে, এই দুটা মানে ওপৰতে চোফা কৰি থ'লে ছাইডত পাৰি দিব থৈ দিব পাৰি। এই দুটা মই ব্যৱহাৰ কৰা নাই এতিয়ালৈকে, তেনেকৈ থৈ দিছোঁ। আৰু জেগাও ভালেখিনি আছে, ইয়াতে কিবা কিবি বস্তু থ'ব পাৰি। তাৰপিছত এখন
তাৰপিছত ইয়াতে এটা কুৱেশ্যন আছে, এইটো এইটো উঠাই আনি এনেকৈ থৈ দিব লাগিব। এনেকৈ থ'লে অকণমান ডাঙৰ হ'ল বিছনাখন, বিছনাৰ নিচিনা হ'ল অলপ। অকণমান দীঘল হৈছে এতিয়া। আৰু এক ষ্টেপ টানিব পাৰি, তেতিয়া একদম ফুল্লি বেড হৈ যাব এইখন। আৰু এইখনটো মই টানি দেখুৱাইছোঁ, ৰ'ব। এইখনত ধৰি মই টানিম আৰু এইপিনে চাব, এই আগৰ কুশ্যনটো নামি আহি এইখন এতিয়া হৈ গ'ল এখন ফুল এখন বিছনা। ইয়াতে আৰামছে দুজন শকত শকত মানুহ হ'ব পাৰিব আৰু তিনিজন ক্ষীণ ক্ষীণ মানুহ। তেতিয়াহে আমি ইয়াতে বহি ধুনীয়াকৈ ইয়াতে টিভি চাব পাৰোঁ। আৰু টিভিৰ তলত থকা ইউনিটটো আনিছিলোঁ বাৰু, কিন্তু এইখন মই এতিয়ালৈকে ভালকৈ ডেকৰেট কৰাই হোৱা নাই, সময়ে নাপাওঁ কিবা। আৰু এইবিলাক মই ধুনীয়াকৈ চেল্ফ বনাইছিলোঁ যাতে কিবা ফুল চুল থৈ দিবৰ কাৰণে, কিন্তু এতিয়া মই থ'বৰ কাৰণে মই একো বস্তু অৰ্ডাৰো কৰা নাই, নিজেও ভাল বস্তু কিবা এটা বনোৱা নাই। আৰু যিকেইটা বনাইছিলোঁ ইয়াতে ওচৰতে আছে এইখিনি, আৰু এইকেইটা মই ৰিচেণ্টলি বনাইছোঁ, এই যোৱা ভিডিঅ'ত চাগে দেখুৱাইছোঁ মই। আৰু সেইটো এনেকৈ আছে, আৰু এইকেইটা এই পোৱালি এটি পাঁচটা বনাইছিলোঁ আৰু তিনিটা অলৰেডি কোনোবাই লৈ গৈছে, বেবী বাচ্চাবিলাকে লৈ যায় ভাল পায়। আৰু বাকী দুটা শ্বেল্ফত বৰ্তমান একো কৰা নাই, থৈ দিছোঁ তেনেকৈ। আৰু ইয়াতেও মই কিবা ডেকৰেট কৰিম, আৰু ইয়াতে চোফাত বহি ধুনীয়াকৈ টিভি চোৱাৰ মজা ল'ব পাৰি। তো ইমানতে শেষ কৰিছোঁ, আপোনালোকৰ বস্তুটো কেনেকুৱা লাগিল জনাব, যদি ভাল পাইছে বস্তুটো, আইডিয়াটো যদি ভাল পাইছে আপোনালোকৰ ফিউচাৰত কেতিয়াবা ল'ব পাৰে। কম জেগাত এটা ধুনীয়াকৈ ফিট হোৱা বস্তু এটা আৰু কামত অহা বস্তু এটা, গতিকে মোৰ এইটো ভাল লাগিছে আৰু মই বহুত ফিল কৰিছোঁ যে এইটো ভাল হয়, সেইকাৰণে মই আপোনালোকক দেখুৱালোঁ। ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ, এইখিনিতে শেষ কৰোঁ আজি। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে সকলোকে চালে।